নুমলীগড়ত আন এক ব্যতিক্ৰমী প্ৰতিবাদ কাৰ বিৰুদ্ধে? নাগাৰা বিপ্লৱী কবিতাৰে জ্যেষ্ঠ নাগৰিকৰ প্ৰতিবাদ। নুমলীগড় পুৰা বাংলাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এয়া দৃশ্য। মৰঙীৰ জ্যেষ্ঠ নাগৰিকৰ প্ৰতিবাদ কাৰ বিৰুদ্ধে? জ্যেষ্ঠজনে নিজে লিখি গালে বিপ্লৱীৰ কবিতা। নাগাৰা নাম লৈও প্ৰতিবাদ কৰিছে প্ৰতিবাদীসকলে। তোমালোক নিমাত নিতাল কিয়? কোটি কোটি লাখ লাখ হাজাৰ হাজাৰ নাৰী পুৰুষৰ নগৰে চহৰে গাঁৱে ভূঞে অন্যখন প্ৰতিবাদ কণ্ঠ তোমালোকে শুনা নাই, তোমালোকে দেখা নাই। তোমালোক কিয় নিৰ্বাচন নিস্তব্ধ? নিৰ্বাচনত দিয়া মিছলীয়া প্ৰতিশ্ৰুতি সীমাৰেখা অতিক্ৰম কৰিছা। অসম জননীৰ বুকুত জন্ম লাভ কৰি মিছলীয়া চকুমোতা মুটিৰ পৰোচনাত পৰি বিদেশী বাংলাদেশীক ল'লা বুকুত সাৱটি আপোন কৰি খেলঞ্জীয়া হৃদয়ৰ বেদনা ঢালি কিয় বাৰু পেলালা দূৰলৈ ঠেলি? কনকলতা ভোগেশ্বৰী তিলক দত্তাক জন্ম লোৱা বাংলাদেশীক বাংলাদেশী শিপা উভালি পেলোৱা লাচিত বীৰৰ জন্ম ধৰা হাতত শান্তি নিচান লৈ দুৰ্নীতি মুখীমূৰ কৰা জয় আইখন জয় আইখন। সেই কাগজখন এতিয়া ব্যক্তিগত খণ্ডক দিবলৈ লৈছে। যিখিনি তেওঁলোকে পাবলগীয়া 16 মাহৰ বেতন, সেই বেতনকেইটাও তেওঁলোকে চাল চতুৰি কৰি সেই বেতনকেইটাও তেওঁলোকে দিব নোৱাৰিলে, যাৰ ফলত 7জন ইতিমধ্যে কৰ্মচাৰীয়ে ইতিমধ্যে আত্মহত্যা কৰিছে, বহুতো চিকিৎসালয়ত মৃত্যুবৰণ কৰিছে। ছাত্ৰ ছাত্ৰীবিলাকে য'ত দূৰ দূৰণিত পঢ়ি আছিলে মেধা ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজ তেওঁলোকে ত্যাগ কৰিব লগা হৈছিল। এনে পৰিস্থিতিৰ পাছতো নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপৰ্ট অসম টুডে'।